এগৰাকী সচেতন পুৰুধাও অসমৰ সংবাদ জগতলৈ আপুনি আগবঢ়োৱা অনবদ্য অৰিহণাৰ স্বীকৃতিৰূপে 71তম গণৰাজ্য দিৱসৰ এই পবিত্ৰ ক্ষণত অসম চৰকাৰৰ হৈ আপোনাক গণৰাজ্য দিৱস সাংবাদিকতা বঁটা প্ৰদানেৰে সম্বৰ্ধনা জনাবলৈ পাই আমি অতিশয় আনন্দিত আৰু গৌৰৱান্বিত। অসমৰ সংবাদ ক্ষেত্ৰখনৰ এগৰাকী বৰ্ষীয়ান সমাজ হিতৈষী বিশিষ্ট সাংবাদিক হিচাপে আপোনাৰ বৌদ্ধিক কৰ্মৰাজিয়ে জনজীৱনক অধিক সুন্দৰ আৰু বৰ্ণময় কৰি তোলক। আপোনাৰ সুস্বাস্থ্য আৰু সুদীৰ্ঘ জীৱন কামনা কৰিলোঁ। ধন্যবাদ জ্ঞাপন কৰিছো। এই মুহূৰ্তত 2020 বৰ্ষৰ পদ্মশ্ৰী সন্মানৰ বাবে নিৰ্বাচিত পাঁচগৰাকী ব্যক্তিক আমি আজি সম্বৰ্ধনা জ্ঞাপন কৰিব বিচাৰিছোঁ। সম্বৰ্ধনা জ্ঞাপন কৰিব শ্ৰদ্ধাৰ জগদীশ মুখী ডাঙৰীয়াৰ লগতে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়ে। প্ৰথমে আমি মঞ্চলৈ আমন্ত্ৰণ জনাব বিচাৰিছোঁ শ্ৰদ্ধাৰ যোগেন্দ্ৰনাথ ফুকনদেৱ। শ্ৰদ্ধাৰ যোগেন্দ্ৰনাথ ফুকনদেৱ গুৱাহাটী বিশ্ববিদ্যালয়ৰ এগৰাকী প্ৰাক্তন অধ্যাপক, তেখেত এগৰাকী বুৰঞ্জীৰ গৱেষক। তেখেতে তাই ভাষালৈ অনবদ্য অৱদান আগবঢ়াইছে। ভাষা সাহিত্যলৈ আগবঢ়োৱা অৱদানৰ বাবে 2020 বৰ্ষৰ পদ্মশ্ৰী সন্মানৰ বাবে নিৰ্বাচিত কৰা হৈছে তেখেতৰ নাম। আজি তেখেতক আমাৰ মাজত পাই আমি গৌৰৱান্বিত।